ওদালগুৰি চহৰৰ মাজমজিয়াত অইনৰ মাটিত এটা ভগা পজাত পিতৃহীন 16 বছৰীয়া প্ৰধুমান চৌহানে বাস কৰে। এই বছৰ প্ৰধুমান চৌহানে হাইস্কুল শিক্ষান্ত পৰীক্ষাত 75 শতাংশ নম্বৰ লৈ মেধাৰ বাবে দৰিদ্ৰতা কেতিয়াও হেঙাৰ হ'ব নোৱাৰে বুলি কোৱা কথাষাৰ সত্যত পৈণত কৰিছে। মাতৃসহিতে আৰু দুই ভাই ভনীৰ লগত বাস কৰা প্ৰধুমান চৌহানৰ ঘৰৰ অৱস্থা খুবেই দুখ লগা। প্ৰধুমান চৌহানে নিশা পঢ়িবলৈ বিদ্যুতৰ যোগান নোহোৱাৰ ফলত দৈনিক চাকিৰ যোগান কৰিবলগীয়া হয়। প্ৰধুমানৰ ঘৰত পঢ়িবলৈ ভাল এটা টেবুল নাই। প্ৰধুমানৰ মাক অন্য ঘৰত কাম কৰি নিজৰ ঘৰ চলাই আহিছে। ওদালগুৰি উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ পৰা এইবাৰ 2022 চনৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত প্ৰথম বিভাগত উত্তীৰ্ণ হৈ 3টা গুৰুত্বপূৰ্ণ বিষয়ত লেটাৰ মাৰ্ক লাভ কৰি সক্ষম হোৱা প্ৰধুমান চৌহানৰ ঘৰত যেন কোনো এজন সদাশয় ব্যক্তিয়ে আহি খা খবৰ ল'বলৈ সময় নাই। অথচ প্ৰধুমানৰ ঘৰৰ নিচেই কাষত BPFৰ কাৰ্যালয় আছে, য'ত ওদালগুৰি আগশাৰীৰ ব্যক্তিবোৰ নিতৌ অহা যোৱা গৈ থাকে। তাৰোপৰি BJPৰ কিছুমান সদস্যসকলৰ বাসভৱন প্ৰধুমানৰ বাসঘৰৰ অশেষ কাষত। তথাপিও এই মেধাৱী ছাত্ৰৰ বাবে যেন তেওঁলোকৰ চকু বন্ধ হৈ আছে। বহুত কষ্ট হৈছিল, লাইন নাই, কিন্তু তথাপিও চাকি দি পঢ়িছিলোঁ। আৰু মোবাইল ফ্লাছ লাইট, কষ্টটো ৰুমো নাই, এনেকুৱা চবজনে একেলগত থাকিব লাগে। কিন্তু টাইম বান্ধা নাছিল মোৰ পঢ়াৰ পৰা, তথাপিও ৰাতিলৈকে পঢ়িছিলোঁ যেতিয়াৰ পৰা পঢ়া আৰম্ভ কৰিছিলোঁ। এনেকৈয়ে পঢ়িলোঁ, বুৰঞ্জী আছিল, প্ৰথমতে টান লাগিছিল, কিন্তু যেতিয়া মেট্ৰিক ওচৰ আহিল তেতিয়া বুৰঞ্জীটো সহজ হৈ গ'ল। দেউতা মৰাৰ পৰা বহুত কষ্ট হৈছিল, এতিয়া অলপ ভালে আছে। দেউতা মৰাৰ যিমান কষ্ট হৈছিল, মায়ে কাম কৰে বেলেগৰ ঘৰত। মোকতো ই পাছ কৰিছে, ভালেই লাগিছে। সৰুৰ পৰা কষ্ট কৰি ডাঙৰ হোৱা ল'ৰা ছোৱালী, যিহেতু বাপকো নাই, এতিয়া ভালেই লাগিছে। আৰু বৌহঁতে বহুত হেল্প কৰি দিছে, তাৰপিছত কষ্ট কৰি পঢ়িছে। আগলৈকে তাৰো ইচ্ছা আছে পঢ়া, ময়ো ভাবোঁ যে আগলৈকে পঢ়ক, সেইটো মোৰো কামনা আছে। কষ্টৰে মানে এতিয়া মানুহৰ ঘৰত কাম কৰিছোঁ, তাকো সেই আগতে পঢ়াত মন নবহিছিল, গালি পাৰিছোঁ, খং উঠিছোঁ। তাৰপিছত আছে যিমানে ক্লাছ বাঢ়ি গ'ল সেনেকৈ পঢ়ি গ'ল ল'ৰাটো। তাৰপিছত পঢ়ি পঢ়ি এতিয়া আৰু নিজে জানা হ'ল যেতিয়াৰ পৰা, এই নিজে নিজে পঢ়ে আৰু। তাৰপিছত মেট্ৰিকৰ সময়ত ৰাতি 12টা 1টালৈকে পঢ়িছে, ঘৰতো চাকি জ্বলাই পঢ়িছিল, 12টা 1টালৈকে সাৰ পাই নিজে নিজে পঢ়িছে, ৰাতিপুৱা 4টা বজাত উঠি পঢ়িছে। তেনেকৈ পঢ়ি সি এতিয়া বহুত ভাল কৰিলে, ভালেই লাগিছে। মোৰ আশা আছে আগলৈকে পঢ়োৱা। তাৰ সপোন আছে এটা, তাৰ সপোনটো মই ভাবিছোঁ যাতে আগলৈকে সি পঢ়ি লিখি সেই সপোনটো মানে সফল কৰক। চৰকাৰক ক'বলৈ ইচ্ছা আছে, অলপ সহায় চহায় কৰি দিলে ভাল আছিল, যিহেতু ল'ৰাটোৰ পঢ়াৰ আশা এটা আছে, অলপ সহায় কৰি দিলে সি আগলৈকে পঢ়িব পাৰিলে হয়। হয়, মই এই দুখীয়া পৰিয়ালটোৰ লগত মানে সদায় অহা যোৱা কৰোঁতে, মই দোকানৰ পৰা অহা যোৱা কৰোঁতে এওঁলোকক লগ পাওঁ, সদায় খা খবৰ ৰাখোঁ। বাবুকেইটাক মানে সৰুৰ পৰাই দেখিছোঁ, মানে ভাল লাগে, কিন্তু এনেকুৱা যে ৰিজাল্ট এটা কৰিব মই ভবা নাছিলোঁ। তাৰপিছত মোক দোকানত মানুহ এজনে ক'লে যে পাৰ্বতীৰ ল'ৰাজনে খুব ভাল ৰিজাল্ট কৰিছে। তাৰপিছত মই দোকানৰ পৰা আহোঁতে পাৰ্বতী মানে খুব দুখ মনেৰে বহি আছে, মানে ল'ৰাটো লৈ ইয়াতে বনৰ ওপৰত বহি আছে। এতিয়া সবফালে মানে ফূৰ্তি, সেইদিনাখন ৰিজাল্ট দিছে, মানুহবিলাকৰ ঘৰে ঘৰে খুব মানে মিঠাই, এনেকুৱা খুব ফূৰ্তি সবৰে। আমাৰো মনবিলাক বহুত ভাল লাগিছে, যেতিয়া মাক পুতেক দুয়োটাই এতিয়া মন মাৰি বহি আছে। মোৰ সুধিলোঁ যে পাৰ্বতী কি হ'ল তোমাৰ, তাই কৈছে যে বাইদেউ ভালে হ'ল, ল'ৰাটো ভালকৈ পাছ কৰিছে, কিন্তু সি কিবাকিবি পাইছেও 3টা বিষয়ত, মইতো নাজানো। তেতিয়া মোৰ মানে একদম গাৰ নোম সিঁয়ৰি উঠিছে আৰু, মোৰ যেন ল'ৰাজনক সাৱটি ধৰি মানে কান্দি পেলাম এনেকুৱা লাগিছে। তাৰপিছত তাক আহি সুধিলোঁ, সি ক'লে আৰু যে অসমীয়া, তাৰপিছত বুৰঞ্জী আৰু ছ'চিয়েল ছায়েন্সত লেটাৰ পাইছে, খুবেই মানে মোৰ বহুত ভাল লাগিছে। তাৰপিছত মই যাক য'ত যেনেকৈ পাইছোঁ চব মানুহবিলাকক কৈছোঁ। তাৰপিছত তথাপিও মই ক'লেওতো নহ'ব, মইতো ইমান ডাঙৰ ব্যক্তি নহয়, ওচৰতে ডাঙৰ এটা BPF অফিচ আছে, এই অফিচৰ কৰ্মকৰ্তাসকলৰ ওপৰত নজৰ পৰক। সন্মুখত BJP নেতা এজনৰো ঘৰ, বিশিষ্ট BJP নেতাৰ ঘৰ, তেওঁলোকৰো ইয়াতে নজৰ পৰক। আমাৰ বিশিষ্ট সদাশয় ব্যক্তিসকলে তেওঁলোকৰ ওপৰত নজৰ দিয়ক, যাতে এই ল'ৰাজনে অনাগত দিনত এটা ভাল পৰিৱেশ এটা লৈ, যাতে সুস্থ নিজৰ ঘৰ, নিজৰ এটা বাসগৃহ লৈ সি ভালকৈ পঢ়ি ভাল মানুহ হ'ব পাৰে। আৰু আটাইতকৈ ডাঙৰ কথাটো হৈছে, আমাৰ অসমীয়া মানুহবিলাকে আজিকালি অসমীয়া মিডিয়ামত ল'ৰা ছোৱালী পঢ়াব নোখোজে, আৰু তেওঁলোক এটা বিহাৰী সম্প্ৰদায়ৰ, মানে মই জাতিক লৈ কোৱা নাই, বিহাৰী সম্প্ৰদায়ৰ ল'ৰা হৈ এটা আমাৰ সন্মানীয় যিটো আমাৰ অসমীয়া জাতিৰ যিটো বিষয়ৰ ওপৰত তেওঁ লেটাৰ পাইছে, বা বুৰঞ্জীৰ ওপৰত, আজিকালি ল'ৰা ছোৱালী বুৰঞ্জী পঢ়িবলৈ বাদে দিছে, সেইটো সময়ত যে বুৰঞ্জীত লেটাৰ পোৱা, সমাজ বিজ্ঞানত লেটাৰ পোৱা,
বহুতেই ডাঙৰ কথা আৰু মোৰো ইমান আৰ্থিকভাৱে সক্ষম নহয় তথাপিও মই তাক মানে অনুপ্ৰেৰণা যোগাই থাকিম যিমানখিনি আগবঢ়াই নিব পাৰোঁ আৰু আপোনালোকৰ জৰিয়তেও যাতে সদাশয় ব্যক্তিসকলে এই পদুমান চৌহানৰ ওপৰত নজৰ দিয়ক তাক আগবঢ়াই নিয়াত সহায় কৰক এইখিনিয়ে মোৰ বক্তব্য।